জীৱনৰ ২৭টা বছৰ মাৰ এবুকু মৰমক সাৰথি কৰি জীৱনে মেলিছিল পাতনি। আৰু আজি সেই দিনবোৰ গণিব লৈছোঁ ডায়েৰীৰ পৃষ্ঠাত, লুটিয়াই চাইছোঁ সময়ৰ পৃষ্ঠাবোৰ। কিদৰে জীৱনে মোৰ পুখুৰীত পানী খাই পিয়াহ আঁতৰাইছিল, কিদৰে শিকাইছিল সময়বোৰে চিনাকি অচিনাকিৰ মৰম বুটলিবলৈ। বন্ধুত্বৰ ধেমালি, পেয়সীৰ মিঠা সুবাস, পোৱা নোপোৱাৰ কিছু মিঠা সপোনে আজিও গোপনে মোৰ নিশাৰ সপোনত জাগি উঠে। সময়ৰ সোঁতত শিকিব লৈছোঁ থমকি থমকি আগুৱাবলৈ জীৱন যুদ্ধত, জয়ী হোৱাৰ মানসেৰে। এয়াই মোৰ জীৱনৰ আধা লিখা কবিতা, পাৰ কৰিলোঁ ২৭টা বছৰ গোপনে গোপনে। ধন্যবাদ।